নমস্কাৰ বন্ধু বান্ধৱী ছাত্ৰ-ছাত্ৰীসকল সকলোকে আমাৰ ইউটিউব চেনেলত পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ মাজলৈ আজি মই পলিটিকেল সায়েন্সৰ কেইটামান গুৰুত্বপূৰ্ণ অতিকৈ কমন কুৱেশ্যন এনসাৰ লৈ আহিছোঁ যিখিনি তোমালোকৰ 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ বাবে গুৰুত্বপূৰ্ণ হ'ব। গতিকে তোমালোকে নিশ্চয়কৈ আজি ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই যাবা আৰু যদিহে তোমালোকে আমাৰ চেনেলটো নতুনকৈ হৈছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা দৈনিক ভিডিঅ' পাই থাকিবলৈ আৰু নিশ্চয়কৈ তোমালোকে এই ভিডিঅ'ত লাইক এটা কৰি দিবা যাতে তোমালোকে আমাৰ ভিডিঅ'সমূহ কেনেকুৱা পাইছা আমি গম পাম আৰু তোমালোকে নিশ্চয়কৈ আজি ভিডিঅ'টো নিজৰ বন্ধু বান্ধৱীসকলৰ লিংকটো শ্বেয়াৰ কৰি দিবা যাতে তোমালোকৰ লগৰখিনিও এই ভিডিঅ'টো পায়। তো ব'লা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমটো কুৱেশ্যন তোমালোকৰ মাজলৈ আহিলে ইয়াত প্ৰথমটো 1 নম্বৰ কুৱেশ্যনটো আছে ভাৰতীয় সংবিধানখন কেতিয়া বলবৎ কৰা হৈছিল? ভাৰতীয় সংবিধানখন কেতিয়া বলবৎ কৰা হৈছিল? তো ইয়াৰ এনসাৰটো হ'ব 1950 চনৰ 26 জানুৱাৰীত ভাৰতীয় সংবিধানখন বলবৎ কৰা হৈছিল। তো এইটো হৈ গ'ল এনসাৰটো হ'ব 1950 চনৰ 26 জানুৱাৰী। এইটো পৰীক্ষাত আহিলে তোমালোকৰ 1 নম্বৰ আহিব। এবাৰ তোমালোকৰ যিটো কুৱেশ্যন দিম এইটো কুৱেশ্যন তোমালোকৰ পৰীক্ষাত আহিলে 2 নম্বৰকৈ আহিব। তো কুৱেশ্যন তোমালোকে চাবা অন্যান্য বহু দেশৰ নেতৃবৃন্দই কিয় সিদ্ধান্ত লৈছিল যে ভাৰতে গণতন্ত্ৰক বাহাল ৰাখিব নোৱাৰিব? তো ইয়াৰ এনসাৰটো হ'ল ভাৰতবৰ্ষ এখন বৈচিত্ৰ্য আৰু বৈসাদৃশ্যৰে পৰিপূৰ্ণ দেশ। তো তোমালোকে ভালদৰে কুৱেশ্যনটো এনসাৰটো চাই ল'বা। সেইবাবে অন্যান্য বহু দেশৰ নেতৃবৃন্দই সিদ্ধান্ত লৈছিল যে ভাৰতে গণতন্ত্ৰক বাহাল ৰাখিব নোৱাৰিব। তো এইটো হ'ল ইয়াৰ এনসাৰটো। তো কুৱেশ্যন তোমালোকৰ আছিলে অন্যান্য বহু দেশৰ নেতৃবৃন্দই কিয় সিদ্ধান্ত লৈছিল যে ভাৰতবৰ্ষই গণতন্ত্ৰক বাহাল ৰাখিব নোৱাৰিব। তো ইয়াৰ এনসাৰটো তোমালোকে এইটো লিখি দিলে তোমালোকে ফুল মাৰ্কছ পাই যাবা। নেক্সট কুৱেশ্যন তোমালোকৰ মাজলৈ এতিয়া 3 নম্বৰ কুৱেশ্যনটো আহিছে তোমালোকৰ মাজলৈ ভাৰতৰ নিৰ্বাচন আয়োগ কেতিয়া গঠন হৈছিল? ভাৰতত নিৰ্বাচন আয়োগ কেতিয়া গঠন হৈছিল? তো ইয়াৰ এনসাৰটো হ'ব তোমালোকৰ 1950 চনৰ জানুৱাৰী মাহত ইয়াৰ হৈছিল। তো ইয়াৰ এনসাৰটো হ'ব 1950 চনৰ জানুৱাৰী মাহত। তো তোমালোকৰ নেক্সট কুৱেশ্যন চাবা এইটো তোমালোকৰ পৰীক্ষা আহিলে 1 নম্বৰকৈ আহিব। প্ৰথমগৰাকী মুখ্য নিৰ্বাচন আয়ুক্ত কোন আছিল? প্ৰথমগৰাকী মুখ্য নিৰ্বাচন আয়ুক্ত কোন আছিল? তো এনসাৰটো হ'ব সুকুমাৰ সেন। সুকুমাৰ সেন হ'ল প্ৰথমগৰাকী মুখ্য নিৰ্বাচন আয়ুক্ত বিষয়া। তো এইটো হ'ল তোমালোকৰ এনসাৰটো। তো তোমালোকে নেক্সট কুৱেশ্যন এবাৰ মন কৰিবা। এইবাৰৰ কুৱেশ্যনটো হ'ল তোমালোকৰ দীঘল কুৱেশ্যন মই কৈছোঁ লং কুৱেশ্যন কৈছোঁ। তো তোমালোকে লং কুৱেশ্যনকৈ চাবা। তোমালোকে বহুতে কমেণ্ট কৰি থাকে যে লং কুৱেশ্যন দিব দাদা বুলি। মই তোমালোকক লং কুৱেশ্যন দিছোঁ এতিয়া আৰু তোমালোকে মই আৰু ভিডিঅ' বনাই থোৱা আছে তোমালোকৰ 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত আহিবলগীয়া। তো তোমালোকে চাবা পলিটিকেল সায়েন্সৰ বনোৱা আছে এডুকেশ্যন বনোৱা আছে আৰু জিঅ'গ্ৰাফী আছামিছ ইংলিছ সকলোৰে বনাই থোৱা আছে। গতিকে তোমালোকে নিশ্চয়কৈ আমাৰ ভিডিঅ'সমূহ চাই থাকিবা মই আগতে বনাই থৈছোঁ। তো এইটো তোমালোকে কুৱেশ্যনটো চাবা পৰিকল্পিত উন্নয়ন বুলিলে কি বুজা? পৰিকল্পিত উন্নয়ন বুলিলে কি বুজা? তো ইয়াৰ এনসাৰটো চাবা তোমালোকে পৰিকল্পিত উন্নয়ন হ'ল বিকাশৰ এটা আৰ্হি অথবা পৰিকল্পনাৰ জৰিয়তে সাধন কৰা বিকাশ। তোমালোকে এনসাৰটো নিজৰ বহীত ভালদৰে লিখি ল'বা। এইটো যিটো এনসাৰ দিম তোমালোকে এইটো গুৰুত্বপূৰ্ণ হ'ব তোমালোকে মুখস্থ কৰিব এইটো সুবিধা হ'ব। গতিকে তোমালোকে চাবা পৰিকল্পিত উন্নয়ন হ'ল বিকাশৰ এটা আৰ্হি অথবা পৰিকল্পনাৰ জৰিয়তে সাধন কৰা বিকাশ। অৰ্থাৎ কি ধৰণে আৰু কেনেদৰে বিকাশ সাধন কৰা হ'ব ইয়াৰ এক পৰিকল্পিত অথবা আৰ্হি প্ৰস্তুত কৰাকে পৰিকল্পিত উন্নয়ন বুলি কোৱা হয়। ইয়াকে পৰিকল্পিত উন্নয়ন বুলি কোৱা হয়। তো এইটো হ'ল তোমালোকৰ এনসাৰটো। এই কুৱেশ্যনটোৰ এনসাৰটো হ'ল তোমালোকে এইটো। এইবাৰ তোমালোকে নেক্সট কুৱেশ্যন চাবা। মই তোমালোকক বাছি কুৱেশ্যন এনসাৰখিনি দিছোঁ। তো তোমালোকে ভালদৰে চাই ল'বা। কেৰেলাৰ আৰ্হি কি? কেৰেলাৰ আৰ্হি কি? এইটো কুৱেশ্যন তোমালোকৰ 2023 বৰ্ষৰ এইবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত আহিব পাৰে পলিটিকেল সায়েন্সত। কেৰেলাৰ আৰ্হি কি? তো উত্তৰটো চাবা ভাৰতৰ কেৰেলা চৰকাৰে বিকাশৰ বাবে গ্ৰহণ কৰা এটা আৰ্হি হ'ল কেৰেলা আৰ্হি। আকৌ কৈছোঁ তোমালোকক ভাৰতৰ কেৰেলা চৰকাৰে বিকাশৰ বাবে গ্ৰহণ কৰা এটা আৰ্হি হ'ল কেৰেলা আৰ্হি। ইয়াৰত ৰাজহুৱা খণ্ডৰ ওপৰত গুৰুত্ব দিয়া হয়। ৰাজহুৱা খণ্ডৰ ওপৰত গুৰুত্ব দিয়া হয়। নেক্সট কুৱেশ্যন তোমালোকে চাবা বম্বে আঁচনি কি? বম্বে আঁচনি কি? তো তোমালোকে এইকেইটা কুৱেশ্যন যিকেইটা দিছোঁ তোমালোকৰ 2 নম্বৰকৈ আহিব। 1944 চনত ভাৰতবৰ্ষৰ একাংশ উদ্যোগপতিয়ে ভাৰতবৰ্ষ উন্নয়নৰ বাবে যি আঁচনি প্ৰস্তুত কৰি উলিয়াইছিল তাকে বম্বে আঁচনি বুলি কোৱা হয়। ইয়াকে বম্বে আঁচনি বুলি কোৱা হয়। তো তোমালোকক মই এনসাৰটো আকৌ এবাৰ কৈছোঁ 1944 চনত ভাৰতবৰ্ষৰ একাংশ উদ্যোগপতিয়ে ভাৰতবৰ্ষৰ উন্নয়নৰ বাবে যি আঁচনি প্ৰস্তুত কৰি উলিয়াইছিল তাকে বম্বে আঁচনি বুলি কোৱা হয়। এইটো তোমালোকৰ এনসাৰটো হৈ গ'ল। এইবাৰ তোমালোকৰ নেক্সটটো কুৱেশ্যন কৈছোঁ মই। এইবাৰ কুৱেশ্যন তোমালোকে চাবা মন কৰিবা উৰিষ্যাৰ গঞাই
POSCO পৰিকল্পনাৰ বিৰুদ্ধে কিয় প্ৰতিবাদ কৰিছিল? উৰিষ্যাৰ গঞাই পস্কো অৰ্থাৎ POSCO পৰিকল্পনাৰ বিৰুদ্ধে কিয় প্ৰতিবাদ কৰিছিল? ইয়াৰ উত্তৰটো হ'ল উৰিষ্যাৰ গাঁওবাসীসকলে পস্কো ভাৰতৰ তীখা উদ্যোগৰ বিৰোধিতা কৰিছিল। এই উদ্যোগ স্থাপনৰ ফলত বহু হেজাৰ গাঁওবাসীয়ে নিজৰ বাসগৃহ আৰু খেতিপথাৰৰ অধিকাৰৰ পৰা উচ্ছেদিত হ'ব লগা হৈছিল। তো এইটো হ'ল তোমালোকৰ এনচাৰটো। তোমালোকে যেনেদৰে আছে তেনেদৰে লিখি দিবা। মই তোমালোকৰ এনচাৰটো একেবাৰে কৈছোঁ যাতে তোমালোকৰ সুবিধা হয়। উৰিষ্যাৰ গাঁওবাসীসকলে পস্কো ভাৰতত তীখা উদ্যোগৰ বিৰোধিতা কৰিছিল। এই উদ্যোগ স্থাপনৰ ফলত বহু হেজাৰ গাঁওবাসীয়ে নিজৰ বাসগৃহ আৰু খেতিপথাৰত অধিকাৰৰ পৰা উচ্ছেদিত হ'ব লগা হৈছিল। তো এইটো হ'ল ইয়াৰ এনচাৰটো। তো তোমালোকৰ কুৱেশ্যনটো কৈছোঁ, উৰিষ্যাৰ গঞাই পস্কো পৰিকল্পনাৰ বিৰুদ্ধে কিয় প্ৰতিবাদ কৰিছিল? তো ইয়াৰ এনচাৰটো তোমালোকে এইটো লিখি দিবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মই এবাৰ যিটো কুৱেশ্যন দিম তোমালোকে এইটো কুৱেশ্যন 3 নম্বৰ আহিব পাৰে, গতিকে তোমালোকে ভালদৰে চাবা। পৰিকল্পনাৰ অৱকাশ দিন কি? পৰিকল্পনাৰ অৱকাশ দিন কি? কোন কোন বছৰত কিয় পৰিকল্পনাৰ অৱকাশ দিন বুলি কোৱা হয়? পৰিকল্পনাৰ অৱকাশ দিন কি? কোন কোন বছৰক কিয় পৰিকল্পনাৰ অৱকাশ দিন বুলি কোৱা হয়? তো ইয়াৰ এনচাৰটো অলপ ভালদৰে মন কৰিবা। ভাৰতৰ 1951 চনৰ পৰা প্ৰতি 5 বছৰৰ মূৰে মূৰে একোটা পঞ্চবাৰ্ষিক পৰিকল্পনা গ্ৰহণ কৰাৰ ব্যৱস্থা আৰম্ভ হৈছিল। যদি তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনাৰ অন্তত পঞ্চবাৰ্ষিক পৰিকল্পনা সাময়িকভাৱে স্থগিত ৰখা হৈছিল, ইয়াকে পৰিকল্পনাৰ অৱকাশ বুলি কোৱা হয়। তো যিটো তোমালোকৰ প্ৰথমটো কুৱেশ্যন আছিলে পৰিকল্পনাৰ অৱকাশ দিন কি, তোমালোকৰ দুটা কুৱেশ্যন জমা হৈছে। এই কুৱেশ্যনটোত ডাবল কুৱেশ্যন তোমালোকৰ আছে। তো প্ৰথমটো কণৰ তোমালোকৰ এনচাৰটো এইটো। এইবাৰ তোমালোকৰ নেক্সট কণৰ মই এনচাৰটো কৈছোঁ। 1966 চনত চতুৰ্থ পৰিকল্পনা আৰম্ভ হৈছিল। সেই সময়ত পৰিকল্পনাৰ অভিনৱৰ প্ৰতি থকা উৎসাহ কমি আহিছিল আৰু ভাৰতবৰ্ষৰ তীব্ৰ অৰ্থনৈতিক সংকটেৰে সন্মুখীন হৈছিল। সেইবাবে সেই বছৰক পৰিকল্পনাৰ অৱকাশ দিন বুলি কোৱা হয়। তো এইটো হ'ল তোমালোকৰ এনচাৰটো। এইবাৰ তোমালোকক মই নেক্সটটো কুৱেশ্যন কৈছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মই যে এইটো কুৱেশ্যন যে ক'লোঁ, তোমালোকে ভাবিবা বহুতে কমেণ্ট কৰিবা যাতে যে পৰিকল্পনাৰ অৱকাশ বুলি তোমালোকে ডাবল ক'লোঁ বুলি যে ক'বা, গতিকে মই তোমালোকক এতিয়াই কৈছোঁ। এইটো তোমালোকৰ প্ৰথমটো কুৱেশ্যন হৈছে পৰিকল্পনাৰ অৱকাশ আছিলে আৰু নেক্সটটো কুৱেশ্যন আছিলে তোমালোকৰ পৰিকল্পনাৰ অৱকাশ দিন। তো তোমালোকে এইটো তেনেদৰে উত্তৰটো লিখি দিবা। এইবাৰ তোমালোকে নেক্সটটো কুৱেশ্যন মই কৈছোঁ। এইবাৰ তোমালোকৰ কুৱেশ্যনটো আহিলে, উন্নয়ন বুলিলে কি বুজা? উন্নয়ন বুলিলে কি বুজা? তো তোমালোকে এনচাৰটো চাবা। উন্নয়ন শব্দটো মূলতঃ অৰ্থনৈতিক দিশৰ লগত জড়িত। উন্নয়ন শব্দটো মূলতঃ অৰ্থনৈতিক দিশৰ লগত জড়িত। ইয়ে জনমূৰি আয়ৰ বৃদ্ধিৰ লগতে উদ্যোগী নগৰীকৰণ, শ্ৰমবিভাজন আৰু বিনিয়োগ বৃদ্ধি বুজায়। তো এইটো হ'ল এনচাৰ তোমালোকৰ। এইবাৰ তোমালোকৰ নেক্সটটো কুৱেশ্যন মই কৈছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মই এবাৰ যিটো কুৱেশ্যন ক'ম তোমালোকে এইটো কুৱেশ্যন অতিকৈ লাগতিয়াল, গতিকে তোমালোকে এইটো কুৱেশ্যন ভালদৰে চাই ল'বা। আধুনিকীকৰণ কিহৰ সৈতে সংযুক্ত? আধুনিকীকৰণ কিহৰ সৈতে সংযুক্ত? এইটো যদি তোমালোকৰ পৰীক্ষাত আহে তেনেহ'লে তোমালোকৰ 5 নম্বৰকৈ আহিব, গতিকে তোমালোকে এইটো কুৱেশ্যন ভালদৰে চাই ল'বা। মই তোমালোকৰ এনচাৰটো কৈছোঁ, তোমালোকে নিজৰ বহীত ভালদৰে লিখি ল'বা। তো উত্তৰটো চাবা তোমালোকে। আধুনিকীকৰণৰ উদ্দেশ্য হৈছে ৰাষ্ট্ৰীয় সম্পদৰ সদব্যৱহাৰ কৰি এখন আধুনিক সমাজ প্ৰতিষ্ঠা কৰা। তো 1 নম্বৰ পইণ্টটো তোমালোকৰ এইটো হ'ল। এবাৰ 2 নম্বৰ পইণ্টটো চাবা তোমালোকে। কোনো এখন সমাজ কিমান পৰিৱৰ্তন হৈছে সেই বিষয়েও আধুনিকীকৰণৰ পৰা জানিব পাৰি। এইটো 2 নম্বৰ পইণ্টটো হৈ গ'ল। এবাৰ 3 নম্বৰ পইণ্টটো কৈছোঁ। আধুনিকীকৰণৰ নিৰ্ধাৰিত পৰিৱৰ্তন কিমান দূৰ অগ্ৰসৰ হৈছে আৰু কেতিয়া সমাজত সেই পৰিৱৰ্তন হ'ব তাৰ ভৱিষ্যতবাণী কৰিব পাৰি। এনেদৰে আধুনিকীকৰণৰ বিভিন্ন উদ্দেশ্যৰ সৈতে সংযুক্ত। এই তোমালোকৰ এনচাৰটো হৈ গ'ল। তোমালোকে এইকেইটা আছিল পইণ্ট, তোমালোকে লিখি দিবা যেনেদৰে আছে তেনেদৰে মই ক'লোঁ, যেনেদৰে তোমালোকে লিখি দিবা। নেক্সট কুৱেশ্যন, কোন বছৰত প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ হৈছিল আৰু ভাৰতৰ হেষ্টেন ষ্টুনলি বুলি অৰ্থনীতিবিদ গৰাকী কোন আছিল? অৰ্থাৎ নাম কোন আছিল? কোন বছৰত প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ হৈছিল আৰু ভাৰতৰ হেষ্টেন ষ্টুনলি বুলি কোৱা অৰ্থনীতিবিদ গৰাকীৰ নাম কি আছিলে? তো এনচাৰটো হ'ব
1951 চনত প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ হৈছিল আৰু ভাৰতৰ হেষ্টেন ষ্টুনলি বুলি অৰ্থনীতিবিদ গৰাকী হৈছে KN ৰাজ। KN ৰাজ অৰ্থনীতিবিদ হৈছে KN ৰাজ। তো ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ মাজলৈ মই আজি এইকেইটা কুৱেশ্যনকে লৈ আহিলোঁ। যদিহে ভাল লাগিলে নিশ্চয়কৈ তোমালোকে আজি ভিডিঅ'টো লাইক এটা কৰি দিবা, আৰু যদিহে তোমালোকে আমাৰ চেনেলটো নতুনকৈ আহিছে, আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি ৰাখিবা, আমাৰ দৈনিক ভিডিঅ'সমূহ তোমালোকে টাইমতে পাই থাকিবলৈ। আৰু তোমালোকক মই ভিডিঅ'সমূহৰ যোগেদি তোমালোকক নম্বৰ পোৱাত সহায় কৰোঁ, গতিকে তোমালোকে মোৰ ইনষ্টাগ্ৰাম আৰু ফেচবুক পেজত তোমালোকে ফ'ল' কৰি দিবা। আৰু যদিহে কিবা তোমালোকৰ কুৱেশ্যন নাজানে তেনেহ'লে মোক কমেণ্ট বক্সত জনাবা, মই তোমালোকক এনচাৰ দিবলৈ চেষ্টা কৰিম। তো আজিলৈ তোমালোকৰ ভিডিঅ'টো ইমানে আছিলে। ধন্যবাদ।